কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ বিদ্যায়তনিক অনুষ্ঠানলৈ শ্ৰোতা দৰ্শকসকলক স্বাগতম জনাইছোঁ। আজিৰ আলোচনাৰ শীৰ্ষক হৈছে অসমীয়া ফকৰা যোজনা আৰু ব্যৱস্থাপনা। আজিৰ এই আলোচনাত আমাৰ মাজত আছে আসাম ইনষ্টিটিউট অফ মেনেজমেণ্টৰ পূৰ্বৰ সঞ্চালক তথা ONGC আসনৰ অধ্যাপক ডক্টৰ নৃপেন্দ্ৰ নাৰায়ণ শৰ্মা ছাৰ, আৰু বৰ্তমান তেখেত কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ মেনেজমেণ্ট বিভাগৰ অধ্যাপক। ছাৰ, আমাৰ অসমীয়া ফকৰা যোজনাসমূহত আমাৰ অসমীয়া জীৱন, অসমীয়া ব্যৱহাৰিক জীৱন আৰু অসমীয়া সাংস্কৃতিক জীৱন, অসমীয়া সমগ্ৰ জাতীয় সত্তাটোৱে আমি সোমাই থকা দেখা পাওঁ। ইয়াত মানসিকতা, অসমীয়া মানুহৰ মানসিকতা আৰু তেওঁলোকৰ যিটো ব্যৱহাৰিক দৃষ্টিভংগী আমি বিভিন্ন দিশ ইয়াত দেখা পাওঁ। এতিয়া কথাটো হ'ল, আধুনিক যিটো আমাৰ ব্যৱস্থাপনা বিভাগ অৰ্থাৎ যিটো আমি ইংৰাজীত মেনেজমেণ্ট বুলি কওঁ, এই মেনেজমেণ্টৰ লগতো এনেকুৱা ভাৱ হয় যেন, আমি পঢ়িলে এনেকুৱা এটা ভাৱ হয় যেন আধুনিক ব্যৱস্থাপনা বিভাগৰ লগতো যেন অসমীয়া ফকৰা যোজনাসমূহৰ কিবা এটা ওচৰ সম্বন্ধ আছে, আৰু আমাৰ ব্যৱহাৰিক জীৱনত আমি যিখিনি কথা বতৰা পাতোঁ তাত আমাৰ বিশেষকৈ আমাৰ সহজীৱন চিন্তাত তেওঁলোকেতো কথাই প্ৰতি ফকৰা যোজনা প্ৰয়োগ কৰে, গতিকে তাৰ মাজত এই মেনেজমেণ্টৰ যিটো ধাৰণা সেইটো কেনেকৈ সোমাই আছে আৰু তাক আমি আধুনিক আজিৰ সময়ৰ পৰিপ্ৰেক্ষিতত আমি অলপ নতুন ধৰণে চিন্তা কৰি চাব নোৱাৰোঁনে বাৰু, যে এই আমাৰ তাহানিৰ যিখিনি আমাৰ ফকৰা যোজনা, আমাৰ লোকজীৱনৰ লগত ওতঃপ্ৰোতভাৱে সম্পৰ্ক থকা ফকৰা যোজনাসমূহৰ লগত আজিৰ সময়ৰ আধুনিক সময়ৰ ব্যৱস্থাপনা বিভাগৰ যি ওচৰ সম্বন্ধ আছে এই বিষয়ে আপুনি কেনেকৈ ধৰে ক'ব, মানে এইটো বিষয়ে আপোনাৰ দৃষ্টিভংগী কি এগৰাকী ব্যৱস্থাপনা বিভাগৰ শিক্ষক হিচাপে অকণমান জনাবনে ছাৰ? ধন্যবাদ। প্ৰসংগটো ধৰক, মানে আপোনাৰ যিটো প্ৰশ্ন হয় যথেষ্ট প্ৰাসংগিক। প্ৰথম কথা ধৰক, আমাৰ যিটো দৈনন্দিন জীৱন আৰু এজন ব্যৱস্থাপকৰ জীৱন, এই দুটা জীৱন পৃথক নহয়। ব্যৱস্থাপকৰ জীৱনটোতো দৈনন্দিন জীৱনৰ প্ৰভাৱ পৰে, বা দৈনন্দিন জীৱনত যিখিনি হৈ থাকে সেইখিনি যদি তেখেতে অৰ্গেনাইজেশ্যনত যদি কাম কৰে তাতো তেখেতৰ এটা প্ৰভাৱ থাকিব। এই ধৰক আমাৰ কৰ্ম সংস্কৃতি, এটিটিউড টু ৱৰ্ক, বা কোনো কামৰ প্ৰতি মানসিকতা ইত্যাদি গোটেই বস্তুবিলাক নিৰ্ভৰ কৰি আমাৰ যি এটা সাংস্কৃতিক বাতাৱৰণত আমি ডাঙৰ দীঘল হৈছোঁ। গতিকে সমাজখনৰ পৰা বা দৈনন্দিন জীৱনৰ পৰা ব্যৱস্থাপনাৰ গোটেই দৃষ্টিভংগীটোক আমি পৃথক কৰিব নোৱাৰোঁ। দুই নম্বৰ এটা দৃষ্টিভংগী হ'ব পাৰে, ধৰক যে আধুনিক কালৰ যিটো ব্যৱস্থাপনা, যে তথ্য প্ৰযুক্তিৰ এটা অৰ্গেনাইজেশ্যন বা কিবা এটা কনচালটেঞ্চি অৰ্গেনাইজেশ্যন বা সেৱাৰ সংগঠন এটা, তাত যেনিবা ব্যৱস্থাপকসকলে নতুন নতুন যিমানবিলাক ধ্যান ধাৰণা আহিছে সেইবিলাকো প্ৰয়োগ কৰিব। কিন্তু খেতিয়ক এজনেওতো তেখেতৰ খেতিডৰা মেনেজ কৰে, খেতিডৰা মেনেজ কৰোঁতে খেতিয়কজনেও ধৰক গুটিখিনি আহৰণ কৰিব লাগিল, বীজখিনি আহৰণ কৰিব লাগিল, ক'ৰ পৰা তেখেতে বীজখিনি আহৰণ কৰিব, কিমান ফলপ্ৰসূভাৱে বীজখিনি আহৰণ কৰিব, কিমান ফলপ্ৰসূভাৱে তেখেতৰ মাটিডৰাত মানে কৃষিকাৰ্যটো সম্পাদন কৰিব, তাৰপিছত যেতিয়া কৃষিৰ উৎপাদন হ'ব সেই বস্তুখিনি বজাৰত তেখেতে কিমান দামত, কেনেকুৱা উচিত মূল্যত, কোনটো সময়ত বিক্ৰী কৰিব, এই গোটেইবিলাক কথা যদি চাওঁ, যে চহা খেতিয়ক এজনৰ ক্ষেত্ৰতো মেনেজমেণ্টটো যথেষ্ট প্ৰাসংগিক। যে এইটো অকল যে আজিৰ যুগত তথ্য প্ৰযুক্তিৰ এটা অৰ্গেনাইজেশ্যনৰ ক্ষেত্ৰতহে প্ৰাসংগিক হ'ব এনেকুৱা নহয়, সাধাৰণ খেতিয়ক এজনৰ ক্ষেত্ৰতো মেনেজমেণ্টৰ কথাবিলাক যথেষ্ট প্ৰাসংগিক। কাৰণ মেনেজমেণ্ট গোটেই বিষয়টো হ'লগৈ কি, সিদ্ধান্ত গ্ৰহণৰ ওপৰত। আমি দৈনন্দিন জীৱনতো সিদ্ধান্ত ল'ব লাগে। ধৰক মেট্ৰিক পৰীক্ষা পাছ কৰিলে ল'ৰা এজনে, মেট্ৰিক পৰীক্ষা পাছ কৰি উঠি বিজ্ঞান পঢ়িব নে কলা পঢ়িব নে বাণিজ্য পঢ়িব নে কিবা বেলেগ কিবা এটা পঢ়িব, তেখেতৰ সময়ত চাৰিটা বিকল্প আহি পৰিল। এই প্ৰত্যেকটো বিকল্প তেখেতে ডিটেইল অধ্যয়ন কৰিব লাগিব। প্ৰথমতে চাব লাগিব যে ল'ৰাজন অংকত ভাল কি নহয়, ইংৰাজীত ভাল নে সাহিত্যত ভাল, তেখেতৰ কোনটো বিষয়ৰ প্ৰতি কেনেকুৱা দৃষ্টিভংগী, এই গোটেইবিলাকৰ ওপৰত ভিত্তি কৰি তেখেতৰ গোটেই কেৰিয়াৰটো মেনেজ হৈ যাব। চ' বা ঠিক তেনেকুৱা ধৰণে আমি মেনেজমেণ্টৰ ক্ষেত্ৰত গৃহিণীৰ কথা কওঁ, যে গৃহিণী এগৰাকীয়ে সম্পদৰ পৰিচালনা কৰে। ধৰি লওক আমাৰ তথাকথিত দৃষ্টিভংগীত যে গৃহকজনে হ'ল পৰিয়ালটোৰ
আয় উপার্জন কৰোতা, তেখেতে গোটেইখিনি আয় উপার্জন কৰি পেলাই গৃহিণীগৰাকীৰ হাতত দিলে। এতিয়া গৃহিণীগৰাকীয়ে এজন মেনেজাৰৰ ৰোল ল'বলগীয়া হয় ঘৰুৱা জীৱনত, ঘৰুৱা জীৱনত তেখেতে মেটেৰিয়েলছ মেনেজমেণ্ট কৰিব লাগিব, যে কোনটো বস্তু কিমান কিনিব, ক'ত ষ্ট'ৰ কৰিব, কেনেকুৱা বতৰত কেনেকুৱা ফল মূল পৰিয়ালটোক খুৱাব, কেনেকুৱা খানা খুৱাব, তেখেতে এই গোটেইবিলাক কথা চাবলগীয়া হ'ল। চ' গৃহিণীগৰাকীও এজন ব্যৱস্থাপক, তেখেতো যিখিনি মানে তেখেতৰ সীমিত সম্পদখিনি কিমান সুচাৰুভাৱে পৰিচালনা কৰিব পাৰে, কৰি পেলাই পৰিয়ালৰ আটাইকেইজনে যাতে স্বচ্ছলভাৱে চলিব পাৰে, তাৰ মাজতো এটা যাতে আয়ৰ বাট উলিয়াব পাৰে। মানে আমাৰ যিটো মেনেজমেণ্টত যিখিনি কথা কওঁ যে ইনকাম এক্সপেণ্ডিচাৰ হাউচ হোল্ড, ঘৰুৱা জীৱনতো সেইখিনি কথা চলে যে আয় কিমান, যে আয় চাই ব্যয় কৰিবা, এই কথাষাৰ যিটো আমি মেনেজমেণ্টত যিটো কওঁ যে ইনকাম এক্সপেণ্ডিচাৰ ষ্টেটমেণ্ট, ঘৰুৱা জীৱনতো আমি সৰুতেই জমা খৰচৰ হিচাপ নিকাচৰ কথা পঢ়িছিলোঁ, পাটিগণিতত পঢ়িছিলোঁ। এই যে জমা খৰচৰ হিচাপ নিকাচ যিখিনি আমাৰ ঘৰুৱা দৈনন্দিন জীৱনত অৰ্গেনাইজেশ্যনৰ ক্ষেত্ৰত, তাক আমি যেনিবা ছফিষ্টিকেটেড লেংগুৱেজ ইউজ কৰিলে তাক আমি ক'লোঁ বেলেঞ্চ শ্বীট বুলি পেলাই। বেলেঞ্চ শ্বীট কৰিলোঁ এছেটছ লাইবিলিটিজ ইনকাম এক্সপেণ্ডিচাৰ ষ্টেটমেণ্ট, আৰু প্ৰত্যেকটোতে আমি কথাবিলাক ভাগ ভাগ কৰি চাওঁ যে ইনকাম যে হ'ল কোনটো কোনটো চ'ৰ্চৰ পৰা হ'ল, কোন কোন উৎসৰ পৰা আমাৰ আয়বিলাক আহিল, এই আয়বিলাক আমি কোনটো উৎসৰ পৰা আয়বিলাক আহৰণতে আমাৰ আহৰণ কৰোঁতে আমাৰ কিমান আমি কষ্ট কৰিবলগীয়া হ'ল, কম কষ্টত কোনোবা উৎসৰ পৰা আমি আয় আহৰণ কৰিব পাৰোঁ নেকি। দৈনন্দিন জীৱনতো আমাৰ এনেকুৱা কথাবিলাক হৈ থাকে। খেতিয়ক এজনেও চাবলগীয়া হয় যে তেখেতৰ হাতত যদি মাটিডৰা যদি আছে যে সেইডোখৰ মাটিত কোনটো খেতিৰ কাম কৰিলে তেখেতৰ বেছি উৎপাদন হ'ব, বেছি আয় হ'ব, তেখেতৰ বিকল্পবিলাক চিন্তা কৰিব লাগিব যে সৰিয়হৰ খেতি কৰিব নে মচুৰ মাহৰ খেতি কৰিব নে ধানৰ খেতি কৰিব, ধান যদি কৰে কোনবিধ ধানৰ খেতি কৰিব। মানে প্ৰত্যেকৰে আমাৰ দৈনন্দিন জীৱনত আমি যথেষ্ট বিকল্পৰ সন্মুখীন হওঁ, অল্টাৰনেটিভছ যাক আমি অল্টাৰনেটিভছ বুলি কওঁ। এই বিকল্পবিলাকৰ সন্মুখীন হোৱাৰ পিছত আমি চাবলগীয়া হয় যে কোনটো বিকল্প আমি গ্ৰহণ কৰিম, এই বিকল্পটো গ্ৰহণ কৰিব যোৱা গোটেই প্ৰক্ৰিয়াটোত আমি সেই বিকল্পটোৰ লগত জড়িত বিপদ আপদ সম্ভাৱনীয়তা তাৰ আকৰ্ষণীয়তা আদি বিভিন্ন কথাৰ বিশ্লেষণ কৰি চাওঁ। আজিৰ মেনেজমেণ্ট বিভাগতো আমি সেইবিলাক কথাই কৰি চাওঁ। ধৰক বীমা কোম্পানী এটাই যেতিয়া বিভিন্ন ধৰণৰ স্কীম উলিয়াব তেওঁলোকে চাই ল'ব এই স্কীমবিলাক কেনেকুৱা ধৰণে বজাৰত চলিব, কোনটো স্কীম বজাৰত চলাৰ সম্ভাৱনীয়তা কিমান। চ' দৈনন্দিন জীৱনত আমি যিমানবিলাক কাম কৰি থাকোঁ সেইটোৰ কাৰণেই বোধ কৰোঁ দৈনন্দিন জীৱনত আমাৰ চহা জীৱনত বা সাধাৰণ জীৱন যাত্ৰাত যিমানবিলাক আমি কথা পাতি থাকোঁ এই কথাবিলাকৰ প্ৰয়োগৰ যি এটা হেৰি আমি মেনেজমেণ্টত দেখিবলৈকে পাওঁ। ধৰক মেনেজমেণ্টৰ ক্ষেত্ৰত আমাৰ ৰিক্ৰুইটমেণ্ট কৰিবলগীয়া হয়, কৰ্মচাৰী নিৰ্বাচন কৰিবলগীয়া হয়, কৰ্মচাৰীক আমি পৰিচালনা কৰিবলগীয়া হয়, যোগ্য কৰ্মচাৰীজনক যথাযোগ্য আমি স্বীকৃতি দিবলগীয়া হয়। এই কথাবিলাক আমাৰ থলুৱা জীৱন যাত্ৰাতো আমি প্ৰয়োগ দেখা পাওঁ। ধৰক ৰিক্ৰুইটমেণ্ট কৰাৰ ক্ষেত্ৰত আমি যদি যিকোনো প্ৰকাৰে নজনা মানুহ এজনক যদি আমি আনি পেলাই যদি অৰ্গেনাইজেশ্যনটোত যদি নিযুক্তি দিওঁ তেতিয়া আমি এই ক্ষেত্ৰত হয়তোবা আমাৰ যিটো চহা জীৱনৰ কথা এটা যে অচিন কাঠত থোৰা নলগাব, হয়তোবা সেই কথাষাৰৰ প্ৰাসংগিকতা কাৰণ অৰ্গেনাইজেশ্যন এটা হ'ল ব্যক্তি সমষ্টি, আৰু এই ব্যক্তি সমষ্টি হোৱাৰ কাৰণে কি হ'ল ইয়াত গাইগুটীয়াভাৱে ব্যক্তিত্ব যি এটা থাকে সেই ব্যক্তিত্বটো অনুষ্ঠানটোৰ যি এটা ব্যক্তিত্ব থাকে সেই অনুষ্ঠানটোৰ ব্যক্তিত্বটোৰ লগত মিলি যায়, মিলি যাবলৈ, আৰু সেই ব্যক্তিজনে অকলে কাম নকৰে, সেই ব্যক্তিজনে কাম কৰিব বেলেগ বেলেগ মানুহ কিছুমানৰ লগত, গতিকে তেখেতৰ এটা টিম স্পিৰিট এটা থাকিব লাগিব। এজন যদি দূষিত পদাৰ্থ এটা যদি এটা সম্পূৰ্ণ ভাল বস্তু এটাৰ মাজত যদি মিহলি কৰি দিয়া হয় তেতিয়া বস্তুবিধ দূষিত হোৱাৰ সম্ভাৱনা থাকি যায়। এতিয়া কিমান পৰিমাণৰ দূষিত বস্তু কিমান পৰিমাণৰ এটা ভাল বস্তুত মিহলি হ'ল তেনেকুৱা কথা কিছুমান আহি পৰে, আহি পৰে। গতিকে ব্যৱস্থাপকসকলে এই কথাবিলাক চাব লাগিব। আকৌ তেখেতসকলে কি হয় আমাৰ যেনিবা কওঁ যে যি মূলা বাঢ়ে তাৰ দুপাততেই চিন, এজন আমি কৰ্মচাৰী যেনিবা নিয়োগ কৰিলোঁ, নিয়োগ কৰাৰ পেলাই দেখিলোঁ যে এই কৰ্মচাৰীজনতো সাংঘাতিক সম্ভাৱনীয়তা, বিশেষকৈ আজিকালিৰ এই যে তথ্য প্ৰযুক্তিৰ যিটো যুগত যে মোবাইল কোম্পানীবিলাকে হওক বা ছফ্টৱেৰ কোম্পানীবিলাকে হওক তেখেতসকলে যে এই যে বিভিন্ন ইঞ্জিনিয়ারিং ইনস্টিটিউট বা এইবিলাকৰ পৰা যে রিক্রুইটমেন্ট কৰি লৈ যায়, এই যে আপোনাৰ এই এটা এটা বিশেষ এটা টার্মিনোলজি এটা আছে আপোনাৰ ক্যাম্পাস রিক্রুইটমেন্ট, ক্যাম্পাস রিক্রুইটমেন্ট লৈ যায়, ক্যাম্পাস রিক্রুইটমেন্ট কৰিব যেতিয়া আহে তেখেতে বিভিন্ন ধৰণৰ অনুষ্ঠানত ভিত্তি কৰি মানে ভিজিট কৰিব, পৰিদৰ্শন কৰিব। এতিয়া ল'ৰা বা ছোৱালী এজনীয়ে যেনিবা
আপনাৰ এইট ছেমিষ্টাৰত কেম্পাছৰ কাৰণে বহিলে, কেম্পাছ ৰিক্ৰুইটমেণ্টৰ কাৰণে। সেই ল'ৰা বা ছোৱালীজনৰ 4 বছৰৰ ইঞ্জিনিয়াৰিং পঢ়াৰ অভিজ্ঞতাখিনি থাকিল, থাকিল। এতিয়া সেই ল'ৰা বা ছোৱালীজনে কৰ্মক্ষেত্ৰত কেনেকুৱা কৰিব, হয় সামান্য এটা ৰিটেন টেষ্ট বা ইণ্টাৰভিউৰ ওপৰত ভিত্তি কৰি মেনেজাৰজনে ডিচিশ্যন এটা ল'ব লাগিব, সিদ্ধান্ত এটা ল'ব লাগিব, ল'ব লাগিব। এই ক্ষেত্ৰতো তেওঁ বিকল্প আহিল, এই ল'ৰাজন বা ছোৱালীজনীক ছিলেক্ট কৰিম নে নকৰিম, তেওঁৰ এটা সিদ্ধান্ত এটা। এইটো টাইপ ওৱান আৰু টাইপ টু এৰৰ বুলি আমি মেনেজমেণ্টত কওঁ, যে ভাল মানুহ এজনকো আমি মানে বেয়া বুলি পেলাই ৰিজেক্ট কৰি দিব পাৰোঁ, বা বেয়া মানুহ এজনকো আমি ভাল বুলি পেলাই ছিলেক্ট কৰি দিব পাৰোঁ। সেইটো বস্তুটো পিছত যেতিয়া ভুলটো ধৰা পৰে তেতিয়াহ'লে তাৰ কিবা ৰিমেডি ক্ষেত্ৰত কি হয়, আপোনাৰ যদি চৰকাৰী চাকৰি যদি হয়, হয় হয়, ভুলটো ধৰা পৰালৈকে আপোনাৰ ইতিমধ্যে বহুত পলম হৈ গ'ল, হয়, আৰু তেতিয়া আপুনি এজন এপইণ্ট কৰা মানুহ আপুনি এৰি দিব নোৱাৰে, বিয়া পতাৰ দৰে কথা আৰু, হয় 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 লেখিয়া হ'ব, হয় হয় হয়। প্ৰাইভেট চেক্টৰত যেনিবা তেওঁলোকে তাৰ কাৰণে ব্যৱস্থা কিছুমান কৰিছে, হয় হয়, শিক্ষানবিছ হিচাপত প্ৰফেচনেলি পিৰিয়ড, হয়, বা তাৰপিছত তেওঁলোকৰ পাৰফৰ্মেঞ্চটো চাই থাকিব, হয় হয়, পাৰফৰ্মেঞ্চটো তেওঁলোকক জনাব যে আপুনি এনেকুৱা এনেকুৱা ক্ষেত্ৰত আপুনি আমাৰ কাৰণে উপযোগী হ'ব লাগিব, যদি নহয় কিন্তু আপোনাক আমাৰ কাৰণে আপুনি আমাৰ কাৰণে অনিবাৰ্য নহয়, হয়, কিন্তু যি কি নহওক, কিন্তু এবাৰ মানুহ এজনক ৰিক্ৰুইটমেণ্ট কৰা মানে কি, অনুষ্ঠান এটাৰ ভালেখিনি খৰচ, হয়, প্ৰথম কথা তেখেতসকল কেম্পাছ এটাত ভিজিট কৰিব গ'ল, তাতে খৰচ হ'ল, তাতে ইণ্টাৰভিউ পাতিলে, ৰিটেন টেষ্ট পাতিলে, ল'ৰা বা ছোৱালীজনীক নিযুক্তি দিলে, তেখেতৰ ট্ৰেইনিঙত খৰচ হ'ল, প্ৰশিক্ষণত খৰচ হ'ল, তেখেতৰ দৰমহা পাতিত খৰচ হ'ল, এইবিলাক খৰচ কৰি উঠি 5 বা 6 মাহ পিছত বুলি তেখেতসকলে যদি গম পাই যায় যে এই মানুহজন আমাৰ কাৰণে কামত নাহিব, তেতিয়াতো তেখেতসকলৰ লোকচান এটা হয়, হয় নিশ্চয় হয়। কিন্তু এনেকুৱা হয় যে এতিয়া ধৰক 8টা ছেমিষ্টাৰ কৰি পেলাই ল'ৰা বা ছোৱালীজনী তেখেতসকলে নিয়োগ কৰিলে, এই ল'ৰা বা ছোৱালীজনৰ কি হ'ল যে এই অচিন কাঠত থৰা নলগা পা, এই কথা কাৰত কৈছোঁ, তেখেতসকলৰ কাৰণে এটা অচিন কাঠ, কিন্তু এই অচিন কাঠটোত তেওঁলোকে অকণমান চিনা জনা কাঠলৈকে পৰিৱৰ্তন কৰিব বিচাৰিছে, কেনেকুৱা ধৰণে যে বায়'ডাটাখন চাইছে, ৰিটেন টেষ্ট এটা লৈছে, ইণ্টাৰভিউ এটা লৈছে, লৈ পেলাই তেখেতসকলক যেনিবা প্ৰফেচনেল হিচাপত এপইণ্ট কৰিছে, নিযুক্তি দিছে, এই গোটেইবিলাকৰ ওপৰত ভিত্তি কৰি তেখেতসকলে সিদ্ধান্তটো বেছি কনক্ৰিটাইজ কৰিব গৈ আছে, বেছি স্থায়িত্ব এটা প্ৰদান কৰিব গৈ আছে। মই ক'ব গৈছোঁ এই এষাৰ কথা যে এই 8টা ছেমিষ্টাৰত ল'ৰা এজনৰ বিদ্যায়তনিক দিশটোত তেওঁ যেনিবা পৰিপক্ক হৈ উঠিল, কিন্তু কাৰ্যকৰী দিশত দেখা যায় যে আজিকালি ল'ৰা ছোৱালী কিছুমানৰ যে বিদ্যায়তনিকভাৱে হয়তোবা বৰ ভাল নহয়, কিন্তু প্ৰায়োগিক ক্ষেত্ৰত তেওঁলোক বিভিন্ন পৰীক্ষাত দেখা যায় যে আপোনাৰ 80% পৰ্যন্ত নম্বৰ পায়, কিন্তু আপোনাৰ যেতিয়া একদম খুব সূক্ষ্ম সাধাৰণ প্ৰশ্ন এটা সোধা হয় বিষয়টোলৈ, সেইটো তেওঁলোক কিন্তু একো উত্তৰ দিব নোৱাৰে। তেওঁলোকে অকল যিখিনি চিলেবাছত থকা যোনখিনি পাৰ্টিকুলাৰ যিখিনি কিতাপ, নিৰ্দিষ্ট যিখিনি পাঠ্যক্ৰম, পাঠ্যপুথি, সেইখিনিৰ বস্তুহে তেওঁলোকে সলসলীয়াকে ক'ব পাৰে, সেইটো হ'লেতো খেলি মেলি হ'ব, নহ'ব, হয় কামৰ মানুহ। এতিয়া কি হয়, তেখেতসকলে যদি দেখে যে এই ল'ৰাজনৰ বিদ্যায়তনিকভাৱে বৰ ঠিক নাছিল, কিন্তু 2-4টা কাম দি পেলাই দেখিলে যে ল'ৰাজন বা ছোৱালীজনীটো সাংঘাতিক সম্ভাৱনীয়তা আছে, সেই ক্ষেত্ৰত হয়তো পাৰি যে যি মূলা বাঢ়ে তাৰ কোপাটোতে চিন, তেতিয়া কি কৰিব লাগিব, তেখেতসকলে সেই ল'ৰাজন বা ছোৱালীজনীক উপযুক্ত বাতাৱৰণ দিব লাগিব, ভাল ভাল চেলেঞ্জিং কাম কিছুমান দিব লাগিব যাতে ল'ৰাজন বা ছোৱালীজনীৰ বিকাশ হয়। এই বিকাশ হোৱাৰ পাছতো আকৌ তেখেতসকলৰ সমস্যা, কাৰণ কি হয়, হয়তোবা তেখেতসকলৰ লগত এই ল'ৰাজন বা ছোৱালীজনী তিষ্ঠি থাকিব নোৱাৰিবও পাৰে, প্ৰতিযোগিতাৰ বাতাৱৰণ, হয়, প্ৰতিযোগিতাৰ বাতাৱৰণ আজিকালিতো সেইটোৱে দেখা যায় বেছিকৈ, হয়, মানে সেইটো কাৰণে কি হয় যে জোৰদাৰ মুৰুক্কা, হয়, আমি যিটো কওঁ, হয়, ছাৰ্ভাইভেল অফ দ্য ফিটেষ্ট, এতিয়া যিজনে ভাল কাম কৰিব তেওঁ ছাৰ্ভাইভ কৰিব, যিজনে কৰিব নোৱাৰে হয়তোবা তেওঁক অৰ্গেনাইজেশ্যনটোৰ কাৰণে প্ৰয়োজন নহ'বও পাৰে। এতিয়া এই জোৰদাৰ মুৰুক্কাৰ এতিয়া আমাৰ দৈনন্দিন অৰ্গেনাইজেশ্যনেল জীৱন যাত্ৰাটো আমি এইটো বস্তু দেখা পাওঁ, আৰু কিছুমান বস্তু দেখা হয় যে এই যে চাইক'ভেঞ্চি বুলি যিটো কওঁ আমাৰ, যে মানে আমাৰ এটা থলুৱা এটা প্ৰচলিত শব্দ চামচাগিৰি বুলি যিটো কয়, আমাৰ কিছুমান লিডাৰৰ পিছে পিছে হেৰি কৰি ফুৰে। এতিয়া এই ক্ষেত্ৰত লিডাৰ যিজন হ'ব, লিডাৰজনে কিন্তু ভাল দক্ষ হ'ব লাগিব, তেওঁ গম পাব লাগিব যে কোনজনে এনেকুৱা কাম কৰি আছে আৰু কোনজনে সঁচা কাম কৰিব পাৰিছে। কাৰণ লিডাৰজনৰ প্ৰথম কাম এটা হ'লগৈ কি, তেখেতে চাবলগীয়া হয় সন্মুখৰ পৰা কিমান দূৰ নেতৃত্ব দিব পাৰে। অৰ্গেনাইজেশ্যন এটাত কাম যেতিয়া হয় অকল লিডাৰজনৰ কাৰণে কামখিনি নহয়, লিডাৰজনে বস্তুবিলাক দেখুৱাই দিয়ে, তেওঁ পথ প্ৰদৰ্শক, মাৰ্গদৰ্শক, কামটোতো সমূহীয়াভাৱে হ'ব লাগিব, টীম ৱৰ্ক এটা হ'ব লাগিব। আমাৰ এটা থলুৱা বৰ সুন্দৰ ফকৰা যোজনা এটা আছে, মোৰ বৰ ভাল লাগে,
দহো আঙুলিয়ে খাই বুঢ়াই হেঁচুকিলেহে যায়। হয় কথাষাৰ ধৰক মানে লিডাৰশ্বিপৰ ক্ষেত্ৰত মোৰ বৰ ভাল লাগে। ধৰক এটা দল এটা পিকনিক খাব গৈ আছে, বনভোজ খাব গৈ আছে, বনভোজ খাব গৈ থাকোঁতে যেনিবা ৰাস্তাত এটা ডাঙৰ ধুমুহা বৰষুণ আহিল, ৰাস্তাতে যেনিবা গছ এডাল উভালি পৰিল, এতিয়া দলটোৱে কি কৰিব? পিকনিক যিটো বনভোজৰ দলটোত কোনো এজন নিৰ্দিষ্ট দলপতি নাই। হয়। ফুটবল টীম এটা যেনেকুৱাকৈ এজন দলপতি থাকে, নিৰ্বাচিতভাৱে দলপতি এজন থাকে, বনভোজৰ দল এটাতো কোনো নিৰ্দিষ্টভাৱে দলপতি এজন নাথাকে, নাথাকে যে লিডাৰজনকে ফ'ল' কৰিব, লিডাৰজনেই মাৰ্গদৰ্শক হ'ব। এতিয়া এই ক্ষেত্ৰত কি হ'ব? এই বনভোজৰ দলটোৱে যদি দেখিলে যে সন্মুখত গছ এডাল পৰি আছে ধুমুহা বৰষুণত, তেখেতসকলে হয়তোবা গাড়ীখন পিছুৱাই লৈ আহিব লাগিব যে আমাৰ বনভোজটো আজি আমি বাতিল কৰিলোঁ, বেলেগ এদিন যাম। এইটোতো এটা গ্ৰহণযোগ্য সমাধান নহয়। তাৰ মাজতে আপুনি দেখিব যে দুই চাৰিজনে বাছখনৰ পৰা নামি গ'ল, নামি গৈ পেলাই ওচৰৰ গাঁও বিচাৰিলে, গাঁৱৰ দুই এঘৰৰ পৰা তেওঁলোকে দা গোঠা লৈ আহিল। আহি পেলাই তেওঁলোকে দেখিলে যে হয়তোবা যিজনে দা গোঠা লৈ আহিল তেওঁ হয়তোবা সিমান শাৰীৰিক শক্তি নাই, গছডালক মানে কোঠাৰে ঘপিয়াই ঘপিয়াই তাক টুকুৰ কৰি তেওঁ কি কৰিব? বাছখনৰ ভিতৰতে যি এজন আছে অকণমান মজবুত ধৰণৰ মানুহ, তেওঁকে ক'ব যে অকণমান ইয়াতে এইটো দুচেও কৰি দিয়াচোন, বা ঠেলা হেঁচা কৰি আমি বস্তুটো ৰাস্তাটো মোকলাই ল'লে, বনভোজ খাই আহিল। বনভোজ খাই অহাৰ পাছত অনুমান কৰক সেইডোখৰ জেগাত যেনিবা তেওঁলোকে গাড়ীখন ৰখাব, ৰখাই পেলাই তেওঁলোকে এটা ফ্লেশবেক কৰিব, স্মৃতি এটা ৰোমন্থন কৰিব যে আমি যাওঁতে বনভোজ খাবলৈ যাওঁতে এইডোখৰ জেগাত আমাৰ এটা বিঘিনি এটা ঘটিছিল, আমি সেই বিঘিনিটো এনেকুৱাকে পাৰ কৰিলোঁ। অমুকে মিষ্টাৰ এ ধৰি লওক, সেই ব্যক্তিজন মিষ্টাৰ এ, যে মিষ্টাৰ এৰ কাৰণে আমি মানে আজি বনভোজ খাব পাৰিলোঁ, তেওঁলোকে যিটো ধাৰ, গতিকে তেওঁৱে মানে ধৰি লওক নেতৃত্ব প্ৰদান কৰা নিচিনা হ'ল কথাটো। নেতৃত্বটো কি হ'ল, দলপতিজন মানে স্বতঃস্ফূৰ্তভাৱে ওলাই, হয় এটা তেখেতে কামটো কৰাৰ কাৰণে, কিন্তু সকলোৱে কামটো কৰিলে, সকলোৱে কামটো কৰিলে, এই দহো আঙুলিয়ে খাই বুঢ়াই হেঁচুকিলেহে যায়, হয় মানুহখিনি দিশহাৰা হৈ আছিল, হয় কি কৰিম আমি, দলপতিও নাই, ডিচিশ্যন এটা দিবলৈকে, সিদ্ধান্ত এটা দিবলৈকে, তাৰ মাজতে কি হ'ল, দলপতি এজন ইমাৰ্জ হৈ গ'ল, স্বতঃস্ফূৰ্তভাৱে উদ্ৰেক হ'ল, নেতৃত্বৰ স্বতঃস্ফূৰ্তভাৱে উদ্ৰেক হ'ল, আৰু হোৱাৰ পিছত কি হ'ল, আটাইয়ে লাগি ভাগি কামটো সমাধান কৰিলে। বৰ সুন্দৰ এই যে দহো আঙুলিয়ে খাই বুঢ়াই হেঁচুকিলেহে যায়, মানে মহাত্মা গান্ধীৰ ধৰক আমি যদি লিডাৰশ্বিপ যদি চাওঁ, মহাত্মা গান্ধীয়ে আমাক কি কৰিলে, অস্পৃশ্যতা বৰ্জনৰ কাৰণে আহ্বান দিলে, স্বাধীনতা আন্দোলন আমাৰ জাতিৰ পিতা। এতিয়া তেখেতৰ নেতৃত্বৰ কথা আমি যদি চাওঁ, এই যে দহো আঙুলিয়ে খাই বুঢ়াই হেঁচুকিলেহে যায়, সেইদিনত কিতাপবিলাকত পঢ়িছোঁ, সেইদিনৰ মানে ধৰক দৈনন্দিন জীৱনযাত্ৰা আমাৰ হোমেন বৰগোহাঁই ডাঙৰীয়া কিতাপ পত্ৰটো পঢ়িছোঁ, বা বেলেগৰো বা চন্দ্ৰপ্ৰসাদ শইকীয়াৰ জন্মান্তৰখনতো পঢ়িছোঁ, যে মানে এই যে স্বচ্ছ বাতাৱৰণ, স্বচ্ছতাৰ কাৰণে কংগ্ৰেছৰ ভলিণ্টিয়াৰসকলে কি কৰিছিলে, গাঁৱত গৈ পেলাই নলা নৰ্দমাবিলাক চাফা কৰিছিল, তেওঁলোকে এটা পৰিষ্কাৰ পৰিচ্ছন্নতাৰ এটা ধাৰণা এটা দিবলৈকে চেষ্টা কৰিছিল মানুহবিলাকক, আমাৰ জনতাক, আৰু এনেকুৱাকৈ তেওঁলোকে জনতাৰ মাজত সোমাই পৰিছিল। এতিয়া এই ধৰক যে এই যে স্বচ্ছতাৰ বাতাৱৰণ, অস্পৃশ্যতা বৰ্জন, এনেকুৱা কথাবিলাক যে আমাৰ যে জাতিৰ পিতা মহাত্মা গান্ধী বা নেহৰু আজাদ এখেতসকলে যে আমাৰ মাজত যে সোমোৱাই যে দিছিল জনসাধাৰণৰ মাজত, এটা নেতৃত্বৰ এটা আপুনি সাফল্য বুলি ক'ব লাগিব। এতিয়া ধৰক মহাত্মা গান্ধীয়ে সেইদিনতে যে হৰিজন আলোচনী এখন আছিল, হৰিজন আলোচনীখনত তেখেতে কি কৰিছিলে, যে তেখেতে নিজেই হৰিজনসকলৰ লগত বাস কৰিছিল, হৰিজনসকলৰ লগতে তেখেতে নিজেই পায়খানা চাফা কৰিছিল, কৰি পেলাই এনেকুৱা এটা ধাৰণা দিছিল যে এইটো সকলোৰে কাম, এইটো অকল এটা নিৰ্দিষ্ট শ্ৰেণীৰ মানুহৰ কাম এনেকুৱা নহয়, এটা আমাৰ নিজৰ দৈনন্দিন জীৱনৰ, আমি নিজেও নিজৰ ঘৰৰ চৌপাশ আমি স্বচ্ছ কৰি ৰাখিব পাৰোঁ, আমাৰ নিজৰ লেতেৰা বস্তুখিনি আমি চিজিল লগাই সেই কৰাটো, সেইটো একো দুখনীয় নহয়, তাৰ খালী আমি কি যে পৰিষ্কাৰ পৰিচ্ছন্নতাটো আমি সব ফালৰ পৰা আমি মনত ৰাখিব লাগিব, সামূহিক কৰ্তব্য। এতিয়া মহাত্মা গান্ধীৰ আপোনাৰ মই যিটো কথা ক'লোঁ, যে সেই দিনত আমি সকলোৱে কামটো কৰিব চালোঁ, দহো আঙুলিয়ে খাই বুঢ়াই হেঁচুকিলেহে যায়। এতিয়া মহাত্মা গান্ধীয়ে কামটো কৰিলে কেনেকুৱাকে, যে তেখেতে অকল মুখেৰে যদি ক'লেহেঁতেন, অকল যদি মুখেদিয়ে ক'লেহেঁতেন যে তোমালোকে অস্পৃশ্যতা বৰ্জন কৰা, দেশৰ জনগণ তোমালোকে চাফা হৈ থাকা, তেনেকুৱা অকল মুখেৰে ক'লে কথাষাৰ হয়তোবা সিমান সিদ্ধ নহ'ল। আৰু তেওঁ নিজেও, তেওঁ নিজকে নেতা বুলি কোনোদিনে ভবা নাছিল, কিন্তু তেওঁ নিজৰ কৰ্মৰ মাজেদি তেওঁ প্ৰকাশ কৰিলে যে হয়, যে আমি চবেই এনেকৈ আগবাঢ়িব লাগে, গতিকে মানুহ বাকী ৰাইজসকলেও দেখিলে যে নহয়,
আমি এই এইগৰাকী ব্যক্তিৰ আমি তেওঁ যিখিনি কৰিছে আমি সেইখিনি আমি অনুসৰণ কৰাটো উচিত। এই যে অনুসৰণ কৰা হয় লিডাৰশ্বিপৰ যে আমি নেতৃত্বৰ কথা কি নেতৃত্ব মানে কি কোনোবাই অনুসৰণ কৰিব লাগিব অনুসৰণকাৰীসকলে যে অনুসৰণ কৰিব কিয় অনুসৰণ কৰিব তেখেতসকলে লিডাৰজনৰ মাজত কিবা এটা বিচাৰি পাব লাগিব মহাত্মা গান্ধীৰ মাজত আমি সেই বস্তুটো বিচাৰি পাওঁ জাতিৰ পিতা বুলি আমি যাক হয় নেতা এজনত যিখিনি থাকিবলগীয়া গুণ আৰু তেনেকুৱা ক্ষেত্ৰত কি হয় তেখেতে যদি হেঁচুকি দিয়ে বাকী গোটেই সমগ্ৰ ৰাইজে ৰাইজে নখ জোকাৰিলে নৈ বয় হয় সামূহিক ভাৱে আমি আৰু ধৰক এই যে পুৰণা আমাৰ আপোনাৰ মনত আছে বহুত কিবা এটা পুৰণা সাধু কথা এটা যে বুঢ়া এজনৰ পাঁচ পুতেক আছিল প্ৰত্যেকজনকে মাতি পেলাই এই যে ই কৰাৰ এটা হেৰি একেলগে ভাঙিব হেৰি কৰিব নোৱাৰিলে কিন্তু এডাল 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 এডালকে চবেই ছিঙি দিলে গতিকে সামূহিকভাৱে যি এটা কৰিব পৰা হেৰি কিছুমান মানে প্ৰত্যেকটো ক্ষেত্ৰতে আমি চহা জীৱন গাথাৰ পৰা বিভিন্ন ধৰণে আমি এনেকুৱা অনুপ্ৰেৰণামূলক হেৰি কিছুমান আমি গোটাব পাৰোঁ কমিউনিকেশ্যনৰ ক্ষেত্ৰত কওঁ যে আমি কথাত যিটো কটা যায় কথাতে বটা বটা পায় এই যিটো কথা কওঁ মানে আমি কি কওঁ কি ভাবি ক'লোঁ কাক উদ্দেশ্য কৰি ক'লোঁ কেনেকৈ ক'লোঁ যথেষ্ট মানে চিন্তা কৰিবলগীয়া কথা আৰু এই ক্ষেত্ৰত আমি যদি অকণমান আমাৰ যদি কিছুমান যদি দিশ নিৰ্বাচনত আমাৰ ফকৰা যোজনাবিলাকো যদি অলপ সহায় কৰে যে কথাত কটা যায় কথাত বটা পায় মানে কমিউনিকেশ্যনটো খুব ইম্পৰ্টেণ্ট আমি দৈনন্দিন জীৱনত যিটো কথা বতৰা পাতোঁ গতিকে কথাবিলাক কওঁতে হয়তোবা আমি কথাৰ কাৰণেই বটা পাম কথাৰ কাৰণেই আমি কটা যাব পাৰোঁ চ' আমি সেই কথাবিলাক আমি মানে আমাৰ যিটো থলুৱা যিটো চহা জীৱন গাথা দৈনন্দিন যিটো জীৱন গাথা তাৰ পৰা আমি কথাবিলাক আনিব পাৰোঁ আৰু এই ক্ষেত্ৰত ডক্টৰ ফুকন এটা কথা ক'ব পাৰি যে আমাৰ মেনেজাৰ এজনৰ হয় যে কাম কি